নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি গণিতৰ কিছুমান অতি সহজ পদ্ধতিৰ জৰিয়তে কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকক কৰিবলৈ শিকাই দিম এই প্ৰশ্নসমূহ আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি আৰ ই গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ বা আছাম পুলিচৰ যিকোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে আপোনালোকে প্ৰতিটো প্ৰশ্নই ভালদৰে মন কৰি যাব প্ৰথম প্ৰশ্নটো আপোনালোকক কি চাওক তিনিটা সংখ্যাৰ অনুপাত ফাইভ ৰেচিঅ' ছেভেন ৰেচিঅ' নাইন আৰু সিহঁতৰ গখাও দিয়া আছে ফৰ্টি ফাইভ তেনেহ'লে বৃহত্তম সংখ্যাটো কি হ'ব এতিয়া চাওক এনেধৰণৰ প্ৰশ্নবোৰ যেতিয়া থাকিব অনুপাতকেইটা আপোনালোকে এবাৰ ভালদৰে চাই ল'ব কি দিয়া আছে আমাক পাঁচ অনুপাত সাত অনুপাত ন দিয়া আছে আৰু আমাৰ গখাওটো কিমান দিয়া আছে গখাওটো আমাক দিয়া আছে ফৰ্টি ফাইভ এতিয়া আমাক কি উলিয়াব দিছে বৃহত্তম সংখ্যাটো উলিয়াব দিছে যেতিয়া আপোনালোকক এনেকা অনুপাত দিয়া থাকিব আৰু গখাওটো দিয়া থাকিব তাৰপিছত বৃহত্তম সংখ্যাটো বা আটাইতকৈ সৰু সংখ্যাটো যদি উলিয়াব দিয়ে তেতিয়া আপোনালোকে সেই অনুপাতটো মন কৰিব এতিয়া অনুপাতটোত আটাইতকৈ ডাঙৰ অনুপাত থকা সংখ্যাটো কি আছে চাওক আটাইতকৈ ডাঙৰ অনুপাত থকা সংখ্যাটো হৈছে আমাৰ নাইন ত' নাইন হৈছে আমাৰ আটাইতকৈ ডাঙৰ অনুপাত এতিয়া বৃহত্তম সংখ্যাটো আমি কেনেকৈ উলিয়াম গখাওৰ লগত যদি সেই বৃহত্তম অনুপাতটো পূৰণ কৰি দিওঁ তেতিয়া আমাৰ বৃহত্তম সংখ্যাটো ওলাই যাব চাওক বৃহত্তম সংখ্যাটো কেনেকৈ উলিয়াম গখাও পূৰণ আটাইতকৈ ডাঙৰ অনুপাতটো যদি আমি পূৰণ কৰি দিওঁ তেতিয়া আমাৰ বৃহত্তৰ সংখ্যাটো ওলাই যাব এতিয়া গখাও আছিলে ফৰ্টি ফাইভ আৰু আটাইতকৈ ডাঙৰ অনুপাতটো আছিলে ন ফৰ্টি ফাইভ আৰু নাইন যেতিয়া আমি পূৰণ কৰি দিম তেতিয়া আমাৰ এন্সাৰটো ওলাই যাব ফৰ্টি ফাইভ আৰু নাইন পূৰণ কৰিলে ইয়াৰ এনচাৰটো ওলাই যাব ফ'ৰ জিৰ' ফাইভ আপোনালোকে চাই ল'ব কৰি তো ইয়াৰ এঞ্চাৰটো হৈ যাব অপশ্যন এ কাৰেক্ট এন্সাৰ মই আকৌ এবাৰ কৈ দিছোঁ চাওক যেতিয়া এনেধৰণৰ অনুপাতৰ প্ৰশ্ন দিয়া থাকিব আৰু তাতে গখাওটো দিয়া থাকে তেতিয়া বৃহত্তম সংখ্যাটো বা আটাইতকৈ সৰু সংখ্যাটো যদি উলিয়াব দিয়ে তেতিয়া অনুপাতটোত এবাৰ ভালদৰে মন কৰিব যিটো অনুপাত আটাইতকৈ ডাঙৰ আছে এতিয়া পাঁচ অনুপাত সাত অনুপাত ন আছে তাত আটাইতকৈ ডাঙৰ অনুপাতটো হৈছে ন সেই ডাঙৰ অনুপাতটোৰ লগত গখাওটো পূৰণ কৰি দিলে ওলাই যাব আনচাৰটো আৰু যদি আটাইতকৈ সৰু সংখ্যাটো উলিয়াব দিলেহেঁতেন তেতিয়াহ'লে আমি পাঁচটোৰ লগত গখাওটো পূৰণ কৰিলোহেঁতেন ফাইভ ইনটো ফাইভ ইন টু ফৰ্টি ফাইভ কৰি দিলে এনচাৰটো আমাৰ ওলাই গ'লহেঁতেন যদি আটাইতকৈ সৰুটো দিলেহেঁতেন তো দিছে আমাক আটাইতকৈ ডাঙৰ বৃহত্তম সংখ্যাটো সেয়েহে আমি নটো পূৰণ কৰিছোঁ আশা কৰিছোঁ সকলোৱে বুজি পাইছে যদি বুজি পাইছে আমি ইয়াৰ নেক্সট কুৱেশ্যনটো চাওঁ আহক নেক্সট কুৱেশ্যনটো কি দিছে চাওক দুটা পূৰ্ণ সংখ্যাৰ পূৰণ ফল পোন্ধৰশ আৰু ইহঁতৰ গখাও দি আছে আমাক দহ তেন্তে ল খাগু কিমান হ'ব আমি সকলোৱে ক্লাছ নাইন টেনত এনেধৰণৰ প্ৰশ্নসমূহ কৰি আহিছোঁ আৰু এনেধৰণৰ প্ৰশ্নসমূহে আপোনালোকৰ কম্পিটিটিভ এক্সামসমূহত সুধি দিব পাৰে ত' কি দি আছে চাওক গ খাও দিয়া আছে অৰ্থাৎ এইচ চি এফ দিয়া আছে এইচ চি এফ মানে গখাওটো আমাক কিমান দিয়া আছে চাওক দহ আৰু আমাৰ সংখ্যা দুটাৰ পূৰণ ফল দি থৈছে পূৰণ ফলটো আমাক কিমান দি থৈছে ফিফটিন হাণ্ড্ৰেড পোন্ধৰশ দিয়া আছে এতিয়া আমাক কি উলিয়াব লাগে এল চি এমটো উলিয়াব লাগে এল চি এমটো আমি উলিয়াব লাগে এতিয়া আমি জানো যে এল চি এম ইন টু এইচ চি এফ যদি কৰোঁ তেতিয়া আমাৰ দুটা সংখ্যাৰ পূৰণফল ওলাই যায় আমি পাইছিলো এইটো ক্লাছ হয়তো টেন বা নাইনত আমি এই প্ৰশ্নটো কৰি আহিছো ত' এল চি এম আৰু এইচ চি এফ যদি আমি পূৰণ কৰো তেতিয়াহ'লে আমাৰ কি হয় সংখ্যা দুটাৰ পূৰণ ফলটো ওলাই যায় ইয়াত আমাক এতিয়া এল চি এমটো যিহেতু উলিয়াব দিছে এল চি এম ইনটো কি হ'ব এইচ চি এফটো আমাক দিয়া আছে দহ দহটো আমি ইয়াত পূৰণ কৰি দিম আৰু ইফালে ফিফটিন হাণ্ড্ৰেড হ'ব এতিয়া আমাক কি হ'ব এল চি এমটো কেনেকে উলিয়াম চাওক এল চি এম ইজুকেল কিমান হ'ব ইয়াত দহটো পূৰণ হৈ আছে আৰু সমান চিনৰ সিফালে গুচি গ'লে হৰণ হৈ যাব ত' পোন্ধৰশক যদি আমি দহেৰে হৰণ কৰি দিওঁ আমাৰ এন্সাৰটো ওলাই যায় জিৰ' জিৰ' কেঞ্চেল হ'ব থাকিবগৈ ওৱান ফাইভ জিৰ' মানে আমাৰ এন্সাৰটো হৈ যাবগৈ ডেৰশ ত' অপশ্যনসমূহৰ ভিতৰত কাৰেক্ট এন্সাৰটো হৈ যাব অপচন চি ওৱান ফিফটি ত' মই আকৌ এবাৰ কৈ দিছোঁ চাওক কি কৰিব যদি আপোনালোক এনেধৰণৰ পুৰণ ফল দিয়া থাকে আৰু গখাও দিয়া থাকে তেতিয়া লখাওটো কেনেকৈ উলিয়াব লখাও বা গখাও দুইটা দিয়া দুইটাৰ ভিতৰত এটা দিয়া থাকিলে আমি বাকী এইটো উলিয়াব পাৰিম তো কি দিয়া আছে চাওক পূৰণ ফল দিয়া আছে পোন্ধৰশ আৰু এ চি এফ দি আছে আমাৰ কিমান দহ এল চি এমটো আমি উলিয়াব লাগে তেতিয়া মই কি কৈছিলোঁ চাওক এল চি এম ইন টু এ চি এফ যেতিয়া আমি কৰি দিওঁ তেতিয়া আমাৰ সেই সংখ্যা দুটাৰ পূৰণফলটো ওলাই যাব তো ইয়াতে আমাৰ এ চি এফটো যেতিয়া আমি উলিয়াবলৈ যাম তো ইয়াতে যেতিয়া আমি এল চি এম টো উলিয়াবলৈ যাওঁ আমাৰ এইটো পোন্ধৰশক অকল দহেৰে হৰণ কৰি দিলে এনচাৰটো ওলাই যাব ওৱান ফিফটি হৈ যাব কাৰেক্ট এন্সাৰ আশা কৰিছোঁ সকলোৱে বুজি পাইছে যদি বুজি পাইছে নেক্সট কুৱেশ্যনটো চাওঁ আহক নেক্সট কুৱেশ্যনটো যদি চাওক তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ আৰু আটাইতকৈ সৰু সংখ্যা দুটাৰ যোগফল কিমান তো এনেধৰণৰ প্ৰশ্নসমূহ আহি থাকে আৰু এনেধৰণৰ প্ৰশ্নসমূহ খুব কম সময়ৰ ভিতৰতে আপোনালোকে উলিয়াব পাৰিব মন কৰিব তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যাটো কি সকলোৱে জানে নাইন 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 এইটো হৈছে তিনিটা অংকৰে লিখিব পৰা আটাইতকৈ ডাঙৰ সংখ্যা আৰু আটাইতকৈ সৰু সংখ্যাটো হৈছে ওৱান জিৰ' জিৰ' এই দুটা যদি আমি যোগ কৰি দিওঁ তেতিয়া আমাৰ এন্সাৰটো ওলাই যায় তেতিয়া এইটো হ'ব নাইন নাইন আৰু এইফালে টেন ওৱান জিৰ' ডাবল নাইন ওৱান জিৰ' ওৱান জিৰ' ডাবল নাইনটো কাৰেক্ট এন্সাৰ হ'ব শুন অকল এনেধৰণৰ পদ্ধতিৰ জৰিয়তে আপোনালোকে খুব কম সময়ৰ ভিতৰতে এনেধৰণৰ কুৱেশ্যনসমূহ কৰিব পাৰিব যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ নতুন নতুন পদ্ধতিসমূহ শিকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱাৰ লগতে কাষতে থকা বেলাইকণটো দবাই দিব ধন্যবাদ